গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আশা কৰি সকলোৱে ভাল আছা। চ' ফ্ৰেণ্ডসকল, আজি মই আপোনালোকৰ ওচৰত বহুত বহুত কেইটা ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আনিছোঁ। চ' ফ্ৰেণ্ডসকল, এই কুৱেশ্যন কেইটা হৈছে আপোনালোকৰ বাবে আসাম পুলিচ, RPF কনিষ্টেবল, SSC GD আৰু আপোনালোকৰ যিবিলাক অসমীয়া টাইপত এক্সাম হয় সেইসকলৰ বাবে বহুত বহুত ইম্পৰ্টেণ্ট হয়। চ' ফ্ৰেণ্ডসকল, কুৱেশ্যন কেইটা আপোনালোকে আৰম্ভৰ পৰা শেষ লৈ চাবা। চ' ফ্ৰেণ্ডসকল, কুৱেশ্যনবিলাক বহুত ইম্পৰ্টেণ্ট হয়। চ' ফ্ৰেণ্ডসকল, আপোনালোকে চালেই গম পাবা। চ' ফ্ৰেণ্ডসকল, এতিয়া মই আৰম্ভ কৰোঁ কুৱেশ্যন কেইটা বলক। চ' ব্ৰিটিছ ভাৰতৰ শেষ গভৰ্ণৰ জেনেৰেল কোন আছিল? চ' ফ্ৰেণ্ডসকল, ইয়াৰ আনচাৰটো সকলোৱে জানা। চ' ফ্ৰেণ্ডসকল, ব্ৰিটিছ ভাৰতৰ শেষ গভৰ্ণৰ জেনেৰেল আছিল লৰ্ড কেনিং। লৰ্ড কেনিং ভাৰতবৰ্ষৰ শেষ গভৰ্ণৰ জেনেৰেল আছিল। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে বন্ধুসকল, নেক্সট কুৱেশ্যনটো হৈছে আপোনালোকৰ বাবে, সাৰে জাহাজে আচ্ছা গীত ৰচক কোন? চ' ফ্ৰেণ্ডসকল, বহুত ইম্পৰ্টেণ্ট হয়। সাৰে জাহাজে আচ্ছা গীত ৰচক হৈছে আমাৰ ছাৰ মহম্মদ ইকবাল। ছাৰ মহম্মদ ইকবালে এই সাৰে জাহাজে গীত আচ্ছা তেওঁ গাইছিল বা ৰচক আছিল। তাৰপিছত মহাত্মা গান্ধীৰ মৃত্যুত কোনে কৈছিল, নন উইল ব্লাইভ ডেট এ মেন লাইফ দিছ বডি এণ্ড চলো এভৰি উইল কিট অন দিছ ইয়াৰ? চ' ফ্ৰেণ্ডসকল, কোনে কৈছিল মহাত্মা গান্ধীৰ মৃত্যুৰ সময়ত? চ' ফ্ৰেণ্ডসকল, ইয়াৰ আনচাৰটো হৈছে খ, এলবাৰ্ট আইনষ্টাইনেই। এলবাৰ্ট আইনষ্টাইনেই মহাত্মা গান্ধীৰ মৃত্যুৰ সময়ত কৈছিল। তাৰপিছত বন্ধুসকল, নেক্সট কুৱেশ্যন লৈ যাওঁ এতিয়া। কোনে জয় হিন্দ উক্তিৰে অভিবাদন জনাইছিল? কোনে জয় হিন্দ উক্তিৰে অভিবাদন জনাইছিল? চ' ফ্ৰেণ্ডসকল, ইয়াৰ আনচাৰটো হৈছে খ, সুভাষ চন্দ্ৰ বসু। সুভাষ চন্দ্ৰ বসুৱে কৈছিল, জয় হিন্দ উক্তিটো দিছিল। তাৰপিছত 70 নম্বৰ কুৱেশ্যনটো হৈছে, কুইন ভিক্টৰিয়া কেতিয়া ভাৰতৰ সামংগী হিচাপে নিযুক্তি হৈছিল? চ' ফ্ৰেণ্ডসকল, ইয়াৰ আনচাৰটো হৈছে খ, 1858 চনত। মানে কুইন ভিক্টৰিয়া কেতিয়া ভাৰতৰ সামংগী হিচাপে নিযুক্তি হৈছিল? চ' 1858 চনত। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে বন্ধুসকল, কোনজন ভাইৰাছৰ দিনত ক্ৰিপছ মিছন ভাৰতলৈ আহিছিল? চ' ফ্ৰেণ্ডসকল, কোনজন ভাইৰাছৰ দিনত ক্ৰিপছ মিছন ভাৰতলৈ আহিছিল? চ' ইয়াৰে আনচাৰটো হৈছে বন্ধুসকল খ, লৰ্ড লিন লিথক। লৰ্ড লিন লিথকে কি কৰিছিল, তেওঁ ভাৰতৰ ক্ৰিপছ মিছন ভাৰতলৈ আহিছিল। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে বন্ধুসকল, 72 নং কুৱেশ্যনটো হৈছে, 72। চ' ফ্ৰেণ্ডসকল, ইয়াৰ এনচাৰটো হৈছে কোনে মানে ফাঁচি কাঠত উঠি ইনকলাব জিন্দাবাদ ধ্বনি দিছিল? কোনে ফাঁচি কাঠত উঠি ইনকলাব জিন্দাবাদ ধ্বনি দিছিল? চ' ফ্ৰেণ্ডসকল, ইয়াৰ আনচাৰটো হৈছে শ্বহীদ ভক্ত সিং। শ্বহীদ ভক্ত সিঙে তেওঁ কি কৰিছিল, ইনকলাব জিন্দাবাদ ধ্বনিটো দিছিল। তাৰপিছত বন্ধুসকল, আৰু এনেকৈ ধৰণৰ যদি কুৱেশ্যন আপোনালোকে বিচাৰা তেনেহ'লে প্লিজ মোৰ কমেণ্টত জনাবা। আৰু যদি কুৱেশ্যন কেতিয়া ভাল লাগে প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক। আৰু যিসকল ফ্ৰেণ্ডে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা এনেধৰণৰ ভিডিঅ' চাব পৰা নাই, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু পাছে থকা বেলটো বজাই দিয়ক, যাতে মই নতুনকৈ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকৰ মোৰ ভিডিঅ'টো প্ৰথমতে চাব পাৰিবা। চ' ফ্ৰেণ্ডসকল, জয় আই অসম।